Welcome to my first channel Kulodip Vlogs. আজি হল 5 জুন বিশ্ব পৰিৱেশ দিৱস। প্ৰত্যেক বছৰে 5 জুন তাৰিখে বিশ্ব পৰিৱেশ দিৱস পালন কৰা হয় আৰু 1974 চনৰ 5 জুন তাৰিখৰ পৰা আমেৰিকা যুক্তৰাষ্ট্ৰত প্ৰথমে বিশ্ব পৰিৱেশ দিৱস পালন কৰা হৈছিল। তাৰ পিছত লাহে লাহে গোটেই বিশ্বতে 5 জুন তাৰিখে বিশ্ব পৰিৱেশ দিৱস পালন কৰিবলৈ ধৰিলে সকলোৱে। বিশ্ব পৰিৱেশ দিৱসৰ এটা বিষয়বস্তু থাকে। প্ৰত্যেক বছৰে এটা নতুন নতুন বিষয়বস্তু থাকে আৰু যোৱা বছৰৰ সেই বিষয়বস্তুটো হ'ল অনলি ওৱান আৰ্থ আৰু এই বছৰৰ 2023ৰ বিষয়বস্তুটো হ'ল প্লাষ্টিক পলিউশ্যন। আপোনালোকে প্লাষ্টিক ব্যৱহাৰ কৰে সকলোৱে জানো, কিন্তু আপোনালোকে এই প্লাষ্টিকবোৰ য'তে ত'তে নেপেলাব। আপোনালোকে ৰাস্তাৰ দাঁতিত এনেকৈ পেলাই থৈ যায়। দোকানৰ পৰা বস্তু এটা কিনিলে আপোনালোকে এটা প্লাষ্টিকৰ পলিথিন এটা দিয়ে। সেই পলিথিনটো আপোনালোকে ঘৰলৈ নি ফালে আপোনালোকে এঠাইত জমা কৰি পুৰি পেলাব। আপোনালোকে এইবোৰ য'তে ত'তে পেলাই দিলে সেইবোৰ মাটিৰ লগত মিহলি হৈ নাযায় আৰু গছ গছনি হোৱাত অসুবিধা হয়। আৰু আপোনালোকে জানেই চাগে আপোনালোকে সেইবোৰ কিমান বেয়া আমাৰ মাটি আৰু গছ গছনি হোৱাৰ বাবে। সেইকাৰণে আপোনালোকে প্লাষ্টিকবোৰ বৰ্জন কৰক। পানী বটলবোৰ খাল বা নদীত পেলাই দিলে সেইবোৰ মাছবোৰে খায়। মাছবোৰে খোৱাৰ পিছত আপোনালোকে এনেকৈ নেপেলাব, মাছবোৰৰ মৃত্যু হয়। আৰু আপোনালোকে প্লাষ্টিকবোৰ এতিয়াৰ পৰা আপোনালোকে এঠাইত দম কৰি লৈ জুই লগাই দিয়ক আৰু প্লাষ্টিক বৰ্জন কৰক। আপোনালোকে 3ডালকৈ গছপুলি ৰুৱক প্ৰতিদিনে। আজি 5 জুন, আজিও 3ডালকৈ গছ ৰুই আপোনালোকে সুন্দৰ এখন প্ৰকৃতিৰ সৃষ্টি কৰক। তো এতিয়া মই 3ডাল গছৰ পুলি আনিলোঁ তো এতিয়া মই ইয়াত ৰুম আৰু আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব, লাইক কৰি দিব। ফাইনেলি এইডাল মই গছ ইয়াত ৰুই দিলোঁ এইখিনিত। আৰু ইফালে আপোনালোকক দেখুৱাম এই 2ডাল আছে। এই 2ডালো ঠাই এডোখৰ চিলেক্ট কৰি তাত ৰুই দিম। তো আপোনালোকে ভিডিঅ'টো চাই থাকিব। তিনিওডাল গছ ৰোৱা হ'ল ইয়াত। আপোনালোকক এফালৰ পৰা দেখুৱাই যাম 3ডাল গছ ক'ত ক'ত ৰুইছোঁ। আৰু এতিয়া পানী দিম। এয়া এই কদমডালত পানী দিলোঁ, আকৌ নেক্সট এডালত, আকৌ নেক্সট এইডাল আম গছ ৰুইছিলোঁ আৰু এই আম গছডালত তেতিয়া পানী দিলোঁ। তো এনেকৈ বৃক্ষৰোপণ কৰিলোঁ আমি 5 জুন তাৰিখে। আৰু এই গছডাল যোৱাবাৰ মই ইয়াত ৰুইছিলোঁ আৰু চাওক আপোনালোকে কিমান ডাঙৰ হৈ গ'ল এই 1 বছৰতে। আপোনালোকে চাওক। আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে আপোনালোকে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। তো আজিলৈ এইখিনিয়ে, আকৌ এটা নেক্সট ভিডিঅ'লৈ আজিলৈ বাই বাই।